এতিয়া ছাত্রছাত্রীসকল অনুশীলনী 1.3 এক নম্বরটো চোৱা। এক নম্বৰত কি দিয়া আছে, হৰণফল নিৰ্ণয় কৰা। তাৰে এক নম্বৰটো দিয়া আছে 15 হৰণ মাইনাছ 5, এইটো তোমালোকৰ কিতাপত ফুল দিয়া আছে 14 বুলি দিয়া আছে, এইটো 15 হ'ব, এইটো ঠিক কৰি ল'বা। এক নম্বৰটো 15 হৰণ মাইনাছ 5, হৰণ চিন থাকিলে হৰণ চিনৰ আগৰটো ওপৰত যায় আৰু হৰণ চিনৰ সপিনে থকাটো তলত আহে, ঠিক আছে। এনেকৈ লিখিম আমি 15 ডিভাইডেড বাই মাইনাছ 5। এতিয়া চোৱা, এটা ধনাত্মক অখণ্ড সংখ্যাৰ যদি এটা ঋণাত্মক অখণ্ড সংখ্যাৰে হৰণ কৰা যায়, আমি এনচাৰটো কি হয় বুলি কৈছিলোঁ, ঋণাত্মক অখণ্ড সংখ্যা। পাঁচেৰে তিন পোন্ধৰক পাঁচেৰে হৰণ কৰিলে 3 হয়, মাইনাছ আছে, গতিকে এইটো মাইনাছ 3 হ'ব, ঠিক আছে। ঠিক তেনেকৈ 3 নম্বৰটো চোৱা, 2 নম্বৰটো তোমালোকে নিজে কৰিবা, 1 নম্বৰটো মই কৰি দিলোঁ। 3 নম্বৰটো চোৱা, মাইনাছ 54 হৰণ মাইনাছ 6, এইটো আগৰ নিচিনা লিখিলোঁ আমি, ওপৰত হ'ব মাইনাছ 54, তলত হ'ব মাইনাছ 6, ঠিক আছে। এতিয়া আমি এটা পাইছিলোঁ, ঋণাত্মক অখণ্ড সংখ্যাক যদি ঋণাত্মক অখণ্ড সংখ্যাৰে হৰণ কৰোঁ তেন্তে উত্তৰটো কি হয় বুলি কৈছিলোঁ, ধনাত্মক অখণ্ড সংখ্যা। এতিয়া চোৱা, 6ৰে 54ক কাট কেইবাৰ কটা যায়, 9 বাৰ, হয়নে, মাইনাছে মাইনাছে কটা গ'ল, হৈছে, এনচাৰটো হ'ল 9। ঠিক তেনেকৈ চোৱা 4 নম্বৰটো, 0 হৰণ মাইনাছ 15, 0টো ওপৰত লিখিলোঁ মাইনাছ 15টো তলত লিখিলোঁ, এইটো এনচাৰ হ'ব 0, কাৰণ আমি পাইছিলোঁ যে 0ক যদি এটা অখণ্ড সংখ্যাৰে হৰণ কৰোঁ তেতিয়াহ'লে এনচাৰটো কি হয়, 0, ঠিক আছে। তাৰপিছত চোৱা 5 নম্বৰটো, মাইনাছ 61 হৰণ ব্ৰেকেট মাইনাছ 60 প্লাছ ব্ৰেকেট মাইনাছ 1 হল ব্ৰেকেট, হয়নে, গতিকে ইয়াতে কি ব্ৰেকেটত দিয়া আছে। এতিয়া চোৱা, আমি আগৰ নিচিনাকৈ বহাই ল'ম, মাইনাছ 61টো ওপৰত আৰু এইখিনি হৰণৰ পিছৰখিনি তলত আহিব, ঠিক আছে। মাইনাছ 61 মাইনাছ 60 প্লাছ মাইনাছ 1, ঠিক আছে। এতিয়া মাইনাছ 61, এইটো মাইনাছ 60, প্লাছে মাইনাছে হয় মাইনাছ, হৈছে। এতিয়া চোৱা, মাইনাছ 61 আৰু মাইনাছ 60 আৰু মাইনাছ 1 কৰিলে মাইনাছ 61 হয়, ঠিক আছে। এতিয়া মাইনাছ 61 তলত মাইনাছ 61, এইটো কাটাকাটি কৰিলে হয় 1, গতিকে এনচাৰটো 1। মই তোমালোকক 1, 3, 4 আৰু 5টো কৰি দিছোঁ, 3, 2 আৰু 6টো তোমালোকে নিজে কৰিবা হোমৱৰ্ক।